Hello everyone. যেনেকে সকলে সুধি আছে যে যোনটো আপোনাৰ এডমিট কাৰ্ড ওলাইছে জেইল ৱাৰ্ডৰ ৰিজাল্ট বা আপোনাৰ PST বা PET কাৰণে যোনটো কাট অফ ওলাইছে তাৰ সকলোৱে বিচাৰি আছে যে কাট অফটো কিমান হ'ব পাৰে। তো মই প্ৰথমে ক'ব বিচাৰিছো যে যোনে আপোনাৰ যোনখন বৰ্ড আছিলে যোনে এক্সাম উলিয়াইছিলে সেইটো হ'ল আপোনাৰ ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ড। টোটেল পোষ্ট আছিলে আপোনাৰ 253টা, মাৰ্কছ আছিলে 100 মাৰ্ক। এতিয়া যেনেকে সকলোৱে সুধি আছে যে এক্সপেক্টেড কাট অফ কিমান হ'ব পাৰে। তো এইখিনি যদি আপোনালোকৰ কুৱেশ্যন পেপাৰৰ কথা কওঁ, কুৱেশ্যন পেপাৰ সকলোৱে কোৱা মতে কুৱেশ্যন পেপাৰখন বোলে অকণমান টাফো আহিছিলে, ট্ৰিকি আহিছিলে, ঠিক ইজি অহা নাছিলে, তেন্তে কাট অফ কিমান এক্সপেক্ট কৰিছে সকলোৱে। তো প্ৰথম মই কৈ দিছোঁ যে পোষ্ট কিমান আছিলে। 253 টোটেল পোষ্ট আছিলে, তাতে আপোনাৰ আনৰিজাৰ্ভ আছিলে 174 আছিলে, 150 মেল, ফিমেল 24, টোটেল 174। OBC MOBC কাৰণে 33 আছিলে, STP কাৰণে 12টা আছিলে, STH কাৰণে 11, SC কাৰণে 10টা আৰু এক্স চাৰ্ভিচমেনৰ কাৰণে 30, মানে টোটেল 253টা পোষ্ট আছিলে। এইখিনি আছিলে ভেকেঞ্চি টোটেল। এতিয়া মই এটা কাট অফ দেখাই আছো, সেইটো যোনটো লাষ্ট ইয়েৰ আছিলে। লাষ্ট ইয়েৰ 2022 চনত আপোনাৰ কাট অফ দিছিলে, আনৰিজাৰ্ভৰ কাৰণে আপোনাৰ 71 দিছিলে মেল, SC কাৰণে 63.5, OBC 65.5, ST 63.5 আৰু EWS 64.5। তো এনেকৈ আপোনাৰ AB কাৰণে দিছিলে 65.5 আনৰিজাৰ্ভ, তাৰপিছত OBC 59.5, STB 58.5। তো যোনটো কাট অফ আছিলে লাষ্ট ইয়েৰ সেইটো অলপ হাই আছিলে, যিহেতু তাৰে পেপাৰ ষ্টেণ্ডাৰ্ডটো অলপ আপোনাৰ ইজি আছিলে, তো সেইকাৰণে কাট অফো হাই আছিলে। কিন্তু এইবাৰ যিহেতু পেপাৰখন অলপ হাৰ্ড অহা দেখা গৈছিলে, তেন্তে আমি এটা কাট অফ এষ্টিমেট কৰিছোঁ। এষ্টিমেট কাট অফ মতে জেনেৰেলৰ 65 to 70 ধৰিছোঁ। 65 to 70 কমো হ'ব পাৰে বা বেছিও হ'ব পাৰে। আৰু OBC 60 to 65, হাৰ্ডলি আপোনাৰ 60 ধৰিছোঁ ইয়াৰে জেনেৰেলৰ 65 ধৰিছোঁ। তাৰপিছত সেনেকৈ SCৰ আপোনাৰ 55 ধৰিছোঁ যদি আপোনাৰ OBC 60 হয়, আৰু ST 50 ধৰিছোঁ ফৰ STP 50 আৰু আপোনাৰ STHৰ কাৰণে 45। তো এইটো হ'ল এটা এষ্টিমেটেড কাট অফ যোনটো আমি উলিয়াইছোঁ। ইয়াতকৈ হয়তো আপোনাৰ কমো হ'ব পাৰে, বহুত কমো হ'ব পাৰে, বা আপোনাৰ অলপ বেছিও হ'ব পাৰে। তো এতিয়া যেতিয়া অফিচিয়েল আপোনালোকৰ কাট অফ নোলায়, তেতিয়ালৈকে আমি ক'ব নোৱাৰোঁ যে কাট অফ হাই হ'ব নে কম হ'ব। তো তেতিয়ালৈকে আপোনালোকৰ ৰিজাল্ট চাই ল'ব, এডমিট কাৰ্ড যাৰ ওলাইছে চাই ল'ব। থেংক ইউ এভৰিৱান ফৰ ৱাচিং। Keep watching our channel and keep subscribing our channel. And সকলোকে ঈদ মুবাৰক, যিহেতু আজি পবিত্ৰ ৰমজান মাহৰ ঈদ হয়। আপোনাৰ আমাৰ ইয়াতে মহাপেকত অফাৰ চলি আছে 17% অফ, and you can surely use the code Y771. Thank you everyone.